মুখ্যমন্ত্রী মহিলা উদ্যমিতা আঁচনি 10,000 টাকা পাবলৈ অমৃত বৃক্ষ আন্দোলনের ফটো আর প্লেন আইডি নহলে কি হব? ফটো নাই যেহেতু ডিলিট হয়ে গেল, এটা কেন ধরনের কি হব? এই সকলখিনি কথা আপনাদের ডকুমেন্ট কি লাগবে। সো আসামিজ ব্লগার পি কে ইউটিউব চ্যানেলের নতুন এটা ভিডিওলে আপনাদের সকলকে স্বাগতম জানাইছো। আশা করছো নিশ্চয় আপনাদের সকলো ভালে আছে আর আপনাদের আশীর্বাদত বর্তমান মোর ভালেই। ভিডিওর থাম্বনেইল আর টাইটেল দেখে নিশ্চয় গম পাইছে ভিডিওটি কেন ধরনের হবলে গৈ আছে। হয় মুখ্যমন্ত্রী মহিলা উদ্যমিতা আঁচনি যেহেতু আপনাদের ঘোষণা করলে ফর্মও পাইছে আর কোন জেলাত পাইছে কমেন্টের জড়িয়ে জানাব, আর কোন জেলাত পোৱা নাই আপনাদের সেটাও জানাব। যেহেতু মুখ্যমন্ত্রী মহোদয়ে অমৃত বৃক্ষ আন্দোলনের সময়তে গছপুলি রোয়ার সময় কৈছিলে যে মহিলাসকলক প্রায় 10,000 টাকা দিয়া হব আর সেইখিনি আঁচনি শুভারম্ভ হয়ে গেল। তো এটা কথা আহি পড়ছে যে সেই যে অমৃত বৃক্ষ আন্দোলনের গছপুলি আপনাদের রোয়া ফটো নাই বা প্লেন আইডি নাই, সার্টিফিকেট নাই, তো কেনেদরে কি হব? কিদরে ফর্ম ফিল আপ করব? ভুল হলে কি হব? নথিপত্র কি লাগিব? টাকা কেতিয়া পাব? এই সকলখিনি কথা আজিৰ এই ভিডিওটোত ভালদৰে আলোচনা কৰিম। ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ। আৰু ভিডিওটো শেষত চাই কেনে পালে সুন্দৰভাৱে কমেণ্ট এটা কৰি জনাব। লগতে আপোনালোকক এইখিনিতে এটা অনুৰোধ কৰিম, যদি মোৰ চেনেলটোলৈ আপোনালোক নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতে চাবলৈ পায়। তো পোনপ্ৰথমে আপোনালোকে ফৰ্মখনৰ ক্ষেত্ৰত আপোনালোকক কেইটামান সাৱধান কৈ দিছোঁ, যাতে আপোনালোকে যেহেতু ফর্মখন পড়াতে যদি ভুল করে তাহলে আপনাদের সেই ফর্ম জাজ করাখিনি নহব বা কেন ধরনের কোনসমূহ কেনেদরে আছে আপনাদের সেইখিনি দেখাই আছো। আপনাদের চাই লোক এটা আপনাদের ফর্মখন দেখিছে, ফর্মখন আপনাদের একেবারে সোঁহাতে দেখিছে পাসপোর্ট ফটো, আপনাদের ফটোকপি লাগবে। আর ফর্মখন পড়াতে কেউ ভুল নকরব, যেহেতু আপনাদের জেরক্স কপি ফর্ম আপনাদের একসেপ্ট নকরে, সো সেইভাবে আপনাদের কেয়ারফুলি পড়াব ভালদরে। তাতে আপনাদের প্রথম অপশনটা দেখিছে যে আর বহুতে সুধিছিল কমিক নম মানে আপনাদের দেখিছে সিএল নম্বর। তো সেইখিনি ক্ষেত্ৰত পিছৰ পৰ্যায়ত সেইখিনি কেনেদৰে কি হয় কৈ আছোঁ। তো প্ৰথমতে আছে আপোনালোকৰ আত্মসহায়ক গোটৰ সদস্যৰ নাম, যেহেতু গোটৰ মহিলাসকলক দিয়া হৈছে এইখিনি ফৰ্মখিনি, তো আপোনালোকৰ নিজৰ নিজৰ নামটো তাতে লিখিব আপোনালোকে। তাৰপৰা দিছে আপোনালোকৰ আত্মসহায়ক গোটৰ নামটো, আপোনালোকৰ গোটৰ নাম এটা নিশ্চয় আছে, আপোনালোকৰ গোটৰ নামটো সেই গোটৰ নামটো আপোনালোকে তাতে লিখিব লাগিব। 2 নম্বৰ যিটো আপোনালোকৰ দিছে, 3 নম্বৰটো ধৰিলে আপোনাৰ আত্মসহায়ক গোটৰ এইটো আপোনালোকৰ কোড এটা আছে নিশ্চয় গোটৰ, সেই কোড নম্বৰটো আপোনালোকে ইয়াতে ভৰাব লাগিব। তারপর আহিবলে আপনাদের মোবাইল নম্বরটো এনেকুৱা ধৰণৰ মোবাইল নম্বরটো দিব যিটো নেকি আপোনালোকে সঘনাই ব্যৱহাৰ কৰে বা আধাৰ কাৰ্ডৰ লগত লিংক থকা বা আপোনালোকৰ বেংকৰ পাছবুকৰ লগত লিংক হৈ থকা আপোনালোকে নাম্বাৰটো দিব। তো খেলিমেলি নাম্বাৰ এটা দি দিব যিটো নেকি আপোনালোকৰ একো আপডেট নাযায় বা মেছেজে নাহে বা আপোনালোকৰ OTP নাযায়, তেনেকুৱা ধৰণৰ মোবাইল নম্বৰ দি দিওঁতে আপোনালোকে সাৱধান হ'ব। চ' সেইবাবে সেই আপোনালোকে ব্যৱহাৰ কৰি থকা মোবাইল নম্বৰটো দিব। তারপর আহিলে আপনাদের জাতির ক্ষেত্রে আপনাদের যি হয় OBC হয়, জেনেৰেল হয়, যেনেকুৱা ধৰণৰ যি নহয় সেইটো আপোনালোকে লিখি দিব, তাতে দিয়া আছে। আর এইখিনিতে এটা কথা সুধি আছে আপনাদের যে কাস্ট সার্টিফিকেট লাগবে নাকি, কাস্ট সার্টিফিকেট লাগবে বলে তাতে উল্লেখ নাই, আপনাদের ভালদরে চাই লওক। তো তাতে কি লিখা আছে অকল জাতি, আপনাদের কাস্ট আপনাদের সেইখিনি টিকমার্ক দিবলেহে আপনাদের সেইখিনি দিছে। তারপর পিছৰ পৰ্যায়খিনি আপোনালোকে ভালদৰে চাই লওক, আবেদনকাৰী মৰাণ মটক হয় নে বা আবেদনকাৰী চাহ জনজাতি হয় নে নহয়। যদি হয় আপোনালোকে ঘৰ এটা দেখিছে বাকচ এটা, তাতে আপোনালোকে ক্লিক কৰিব লাগিব। তাৰপিছত যদি আপোনালোকে চাই নেক্সট ছেভিংছ বেংক একাউণ্ট নম্বৰ, আপোনালোকৰ আটাইতকৈ গুৰুত্বপূৰ্ণ সেইটো হৈছে যে আপোনালোকৰ বেংক একাউণ্ট নম্বৰ, যিহেতু আপোনালোকে গমে পায় গাইপতি আপোনালোকৰ গাইগতীয়া নিজৰ নিজৰ একাউণ্টতে সেই পইচাটো সোমাব, যিহেতু গোটৰ একাউণ্টত নোসোমায়। চ' সেইবাবে আপোনালোকৰ নিজৰ একাউণ্ট থকাটো এটা বাধ্যতামূলক ছেভিংছ একাউণ্ট, যদি নাই আপোনালোকে খুলি ল'ব। আৰু আপোনালোকে এটা কথা মন কৰিব, আপোনালোকৰ এই যে একাউণ্ট নম্বৰটো দিওঁতে আপোনালোকে পূৰ কৰোঁতে আপোনালোকে অতি সাৱধানে দিব, যাতে নাম্বাৰটো কোনো ধৰণৰ ভুল নহয়, যিহেতু ভুল হোৱাৰ লগে লগে আপোনালোকে গমে পালে আৰু কাট কুট কৰিব নোৱাৰে। সো সেইভাবে আপোনালোকে সাৱধানেৰে এইখিনি কাম কৰিব। তারপর বেংকৰ নাম আপোনালোকৰ UBIত আছেনে, SBIত আছেনে, আপোনালোকৰ গ্ৰামীণত আছেনে বা এইখিনি সকলোখিনি আপোনালোকৰ নিজৰ নিজৰ বেংকৰ নামটো আপোনালোকে লিখিব লাগিব। তাৰপৰা শাখা নামটো আপোনালোকে দিবই লাগিব, কাৰণ কেলে সকলোখিনি শুদ্ধ তথ্য পালেহে আপোনালোকৰ একাউণ্টত আপোনালোকৰ ডকুমেণ্টৰ সৈতে মিলাই মিলি আপোনালোকৰ সেইখিনিত পইচাটো সোমোৱাব পাৰিব। তাতে আহিলে আপোনালোকৰ বেংকৰ IFSC কোড যিটো কোড এটা থাকে, এটা কথা মন কৰিব, আপোনালোকে একাউণ্ট নম্বৰটো দিয়াৰ পাছতো যদি আপোনালোকে IFSC কোডটো ভুলকৈ দিয়ে তেনেহ'লে আপোনালোকৰ পইচাটো পেণ্ডিং হৈ থাকিব, অৰ্থাৎ ষ্টে হৈ থাকিব। সো সেইবাবে আপোনালোকে IFSC কোডটো দিওঁতে অতি সাৱধানেৰে সেইখিনি আপোনালোকে ফিল কৰিব। তাৰপৰা আহি গ'লে আপোনালোকৰ গাঁওখনৰ নামটো আপোনালোকে দিব ডকুমেণ্টত যিদৰে আছে, কেতিয়াও আপোনালোকে ভুল নকৰিব। যিহেতু এনেকুৱা ধৰণৰ হয় কেতিয়াবা এগৰাকী মহিলা বা যিয়ে নহওক দুটা এড্ৰেছ থাকে, তেনেকুৱা খেলি মেলি কিবা এটা হয়, মুঠৰ ওপৰত আপোনালোকে ডকুমেণ্টত যিটো আছে সেইটো আপোনালোকে তাত ছাবমিট কৰিব। তাৰপৰা আপোনালোকৰ নেক্সট পেজ আহি গ'ল, আপোনালোকে সেইখিনি চাই লওক। তারপর আপনাদের নেক্সট পেজত আহি গ'ল আপোনালোকৰ নিজৰ গাঁওখনৰ নাম লিখিব লাগিব। গাঁও পঞ্চায়ত, আপোনালোকে গাঁও পঞ্চায়ত আপোনালোকে লিখাৰ পাছত আপোনালোকে উন্নয়ন খণ্ডৰ নাম, যিটো আপোনালোকৰ ডেভেলপমেণ্ট ব্লক হয় সেইটো আপোনালোকে ফিল কৰিব লাগিব। তাৰপৰা আপোনালোকৰ জিলাৰ নাম, তাৰপৰা আপোনালোকৰ বিধানসভা সমষ্টিৰ নাম, যিহেতু এতিয়ালৈকে সমষ্টি পুনৰ নিৰ্ধাৰণ হৈছিলে সেই আপোনালোকৰ সেই অনুসৰি আপোনালোকে নিজৰ নিজৰ সমষ্টিটো আপোনালোকে লিখিব। ইয়াতে আপোনালোকে দেখিছে। তাৰপৰা আহি গ'ল আপোনালোকৰ ভোটাৰ পৰিচয় পত্ৰ নম্বৰ। এতিয়া বহুতে সুধি আছিলে যে ভোটাৰ পৰিচয় পত্ৰ নম্বৰটো তেনেদৰে সেইখিনি দিবই লাগিব। ভোটাৰ কাৰ্ড নাই বা কিবা সেনেকুৱা ধৰণৰ কৰিলে নহ'ব, আপোনালোকৰ ভোটাৰ কাৰ্ড থাকিবই লাগিব। যিহেতু আপোনালোকে ভাৰতীয় এজন নাগৰিক হিচাপে তো তেনেক্ষেত্ৰত আপোনালোকৰ ভোটাৰ কাৰ্ডটো থকাটো বাধ্যতামূলক। যিহেতু আপোনালোকে ভোট দিছে তো তেনেক্ষেত্ৰত আপোনালোকে সেই পৰিচয় পত্ৰ নম্বৰটো আপোনালোকে তাত পদ লিখিব লাগিব, আপোনালোকে দিছে। তাৰপৰা ভোট কেন্দ্ৰৰ নাম, ভোট আপোনালোকৰ গ্ৰহণ কৰা কেন্দ্ৰ সেইখিনি তেনেদৰে আপোনালোকৰ সেইখিনি লিখিব লাগিব। তাৰপৰা আহি গ'ল আপোনালোকৰ সন্তানৰ সংখ্যা। সেইখিনি আপোনালোকে নিশ্চয় গাইডলাইনখিনি মই ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকে সেইখিনি সকলোখিনি কথা গম পাইছে। তো ইয়াতে আহিলে আপোনালোকে 20 নম্বৰটো অমৃত বৃক্ষ আন্দোলনৰ ৰোপণ কৰা পুলিকেইটা জীয়াই আছেনে নাই সেইখিনি ক্ষেত্ৰত আপোনালোকে সেইখিনি লিখিব লাগিব। আৰু তলত একেবাৰে আপোনালোকে ডিক্লেৰেশ্যন ফৰ্ম এখনত আপোনালোকে নিজে চহী কৰিব লাগিব, যি নেকি আপোনালোকে তথ্যসমূহ দিছে সকলোখিনি যাতে তথ্য শুদ্ধ, আৰু এই শুদ্ধ তথ্যমতে মই সকলোখিনি দিছোঁ। আৰু লগতে যদি ইয়াত কিবা এটা ভুল প্ৰমাণিত হয় সেইখিনি আমি যি চৰকাৰৰ পৰা পাইছোঁ 10,000 টকা সেইখিনি ঘূৰাই দিব লাগিব বুলি আপোনালোকে তাতে তলত চহী কৰিব লাগিব। ইয়াতে তলত দেখিছে আপোনালোকে আবেদনকাৰী স্বাক্ষৰ বুলি, তো সেইখিনি তেনেকুৱা ধৰণৰ। তাৰপৰা আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো আহি পেলাই যে এতিয়া অমৃত বৃক্ষ আন্দোলনৰ প্লেন আইডি নাই বা ফটো ডিলিট হ'ল, কেনেকুৱা ধৰণৰ কি হ'ব এই নেক্সট পেজটোত আপোনালোকক দেখাই আছোঁ। আপোনালোকে সেইখিনি চাওক এবাৰ। এতিয়া ফৰ্মখনত আপোনালোকে চাওক অমৃত বৃক্ষ আন্দোলনৰ অংশৰূপে ৰোপণ কৰা পুলিকেইটা ফটো স্পষ্টকৈ লিখা আছে। এতিয়া আপোনালোকে কৈছে ইয়াৰ ফটোখন ডিলিট হ'ল, কি হ'ব, কেনেকুৱা ধৰণৰ হ'ব ফটো, আপোনালোকে কিমান আপলোড কৰিব লাগিব, আৰু প্লেন আইডিৰ কথা সুধিছে, চাৰ্টিফিকেটৰ কথা সুধিছে, অমৃত বৃক্ষ নাই কি হ'ব। তো এইকেইটা চাওক অকল ফটোখনৰ কথা কৈছে, অমৃত বৃক্ষ আন্দোলনৰ অংশৰূপে ৰোপণ কৰা পুলিকেইটা ফটো। তো ইয়াতে কোনো ধৰণৰ প্লেন আইডিৰ কথা কোৱা নাই, চাৰ্টিফিকেটৰ কথা কোৱা নাই। আপোনালোকে সেইখিনি কোনো ধৰণৰ চিন্তাৰ বিষয় কৰিব নালাগে। কিন্তু এই ফটো, এই যি অমৃত বৃক্ষ আন্দোলনৰ ফটো অংশৰূপে ৰোপণ কৰা পুলিকেইটা ফটোৰ ক্ষেত্ৰত এতিয়ালৈ ডাঠি ক'ব নোৱাৰি যে কেনেকুৱা ধৰণৰ কি হ'ব, যদি নাই আপোনালোকৰ কি হ'ব যে নতুনকৈ মাৰি দিলে হ'বনে নহয় সেইখিনি ক্ষেত্ৰত যিহেতু আপোনালোকে গমে পায়। এইখিনি ক্ষেত্ৰত আপোনালোকক ট্ৰেইনিং দিয়া কথা তেনেদৰে কৈছে। আৰু ফৰ্মখন পূৰাৰ ক্ষেত্ৰত আপোনালোকে নিজেই ঘৰতে আপোনালোকে সেইখিনি এতিয়ালৈকে বৰ্তমানলৈকে নোপোৱাব, যিহেতু নতুনকৈ আপডেট আহিব। আৰু আপোনালোকৰ গোটৰ মহিলা প্ৰেচিডেণ্টসকলকতো গম পাইছে আপোনালোকে প্ৰেচিডেণ্ট ছেক্ৰেটাৰী তেনেকৈ ট্ৰেইনিং দিয়াৰ ক্ষেত্ৰত। তো বৰ্তমান সময়লৈকে আপোনালোকে সেই ফৰ্মখন আপোনালোকে নোপোৱাব, নিজে, কিয়নো একেবাৰে সহজ হয় কিন্তু আপোনালোকে নোপোৱাব। কাৰণ কেলৈ এতিয়ালৈকে সেইখিনি কোনো ধৰণৰ আপডেট অহা নাই। যেতিয়া আপোনালোকে দিবলগীয়া হ'ব পটককৈ আপোনালোকে পূৰাই মেলি দিব পাৰিব। যদি নিজেও পূৰাবলগীয়া হয় বহুত এটা সহজে হয়। মুঠৰ ওপৰত এই যি ট্ৰেইনিঙতে গম পোৱা হ'ব যে আপোনালোকৰ এইখিনি ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কি হ'ব নহ'ব, কেনেদৰে আগৰ ফটো নাই কেনেকুৱা ধৰণৰ কি হ'ব সকলোখিনি আগন্তুক দিনত গম পোৱা হ'ব। কিন্তু আপোনালোকে ইমান এটা বেছি চিন্তা কৰি নাথাকিব, যিহেতু আপোনালোকে সেইখিনি গছপুলি ৰুইছিলে, আপোনালোকৰ সেইখিনি সকলোখিনি আপডেট আছে। তো তেনেকুৱা ধৰণৰ কথা ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ। আগন্তুক দিনত যদি কিবা এটা নতুন নিশ্চয় আপডেট পাওঁ আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম। সেইখিনিয়ে কথা আছিলে। তো আপোনালোকক এটা অনুৰোধ কৰিম, যদি মোৰ চেনেলটোলৈ আপোনালোক নতুনকৈ আহিছে ভিডিঅ' প্ৰথমতে কোৱাৰ দৰে ছাবস্ক্ৰাইব কৰি ৰাখিব, যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়। মুঠৰ ওপৰত আপোনালোকে 10,000 টকাটো সোনকালে পাব। কেতিয়া পাব, কেনেকুৱা ধৰণৰ আপডেট আহে সেইখিনি আগন্তুক দিনত জনাই আছোঁ আপোনালোকক।